টংগৰা সত্ৰত বৰ্তমান উপস্থিত হৈছে গৈ এক কাৰ্যসূচী আছে তাতে অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকী আৰু এই পৰিবেশ আমি আপোনালোকক দেখুৱাইছো ৰুকমিনিগাঁওত বৰ্তমান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা গৈ উপস্থিত হৈছে গৈ টংগৰা সত্ৰৰ এক বিশেষ কাৰ্যসূচী আৰু এই কাৰ্যসূচীতে অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ভকত আৰু ভোজন গৃহ এই মুকলি অনুষ্ঠানত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এই মুহূৰ্তত আমি ৰুকমিনিগাঁওৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক বিশেষ কাৰ্যসূচী টংগৰা সত্ৰত উপস্থিত হৈ গৈ আৰু পোনপ্ৰথমেই তেখেতে সেৱা গ্ৰহণ কৰে তাৰপিছতেই তেখেতক উষ্ম আদৰণি জনোৱা হয় টংগৰা সত্ৰৰ যি কৰ্তৃপক্ষ আছে তেখেতসকলে তেখেতক আদৰণি জনায় আৰু সমান্তৰালকৈ আজি দিনটোত টংগৰা সত্ৰৰে গৃহ ভোজন আৰু ভকত গৃহ যি আছে সেই মুকলি অনুষ্ঠানতে অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ এই পোনপটীয়া পৰিৱেশ আমি ৰুকমিনিগাঁৱৰ পৰা আপোনালোকক দেখুৱাইছো মুখ্যমন্ত্রী মহোদয় ডাঙরিয়াক সম্বর্ধনা জানাবার বাবে আদরণি জানাবার বাবে মই অনুরোধ জানাইছো আমার সভাপতি মহোদয়ক এয়া সভাপতি মহোদয়ে তেখেতক আদরণি জানাইছে এখনি সেলেং চাদরে এখনি বিহুৱানেৰে অলপমান মৰম আদৰ আৰু সন্মান যাচিবলৈ মই তেখেতক অনুরোধ জানাইছো লগতে অসমীয়াৰ মান স্বাভিমান এখনি শৰাইৰে তেখেতক এই আদৰণি জনাইছে আমাৰ মাজত উপস্থিত আছে শ্ৰদ্ধাৰ অতুল বৰা ডাঙৰীয়া মই তেখেতকো আদৰণি জনাবৰ বাবে অনুৰোধ জনাইছো শ্ৰী শ্ৰী টংগৰা সত্ৰৰ সম্পাদক ডাঙৰীয়া গতিকে মই তেখেতক এখনি চেলেং চাদৰেৰে আদৰণি জনাবলৈ অনুৰোধ জনাইছো লগতে এখনি বিহুৱানেৰে